নমস্কাৰ বন্ধু বান্ধৱীসকল, আসাম থেকে আসামিজ চেনেললৈ স্বাগতম জনাইছোঁ। অসমৰ আগন্তুক আহি থকা সকলো ধৰণৰ এক্সামৰ বাবে সহায় হোৱাকৈ কেইটামান অতি গুৰুত্বপূৰ্ণ প্ৰশ্নোত্তৰ লৈ আহিছোঁ। আশা কৰোঁ সকলোৱে ভাল পাব আৰু ভিডিঅ'টো চাই যদি ভাল লাগে প্লিজ লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু আমাৰ চেনেললৈ যিসকল নতুন কৰিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ঘণ্টা বটনটো অল কৰি দিব। আহক তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ। অৰ্জুন পুৰস্কাৰ লাভ কৰা প্ৰথম অসমীয়া মহিলা কোন আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ এ। অৰ্জুন পুৰস্কাৰ লাভ কৰা প্ৰথম অসমীয়া আছিল মোনালিছা বৰুৱা। নেক্সট প্ৰশ্ন, এছিয়ান গেমছত স্বৰ্ণ পদক লাভ কৰা প্ৰথম অসমীয়া কোন আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ ডি। এছিয়ান গেমছত স্বৰ্ণ পদক লাভ কৰা প্ৰথম অসমীয়া আছিল ভোগেশ্বৰ বৰুৱা। নেক্সট প্ৰশ্ন, ৰঞ্জী ট্ৰফিত এশটা উইকেট লোৱা প্ৰথমজন অসমীয়া কোন আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ এ। ৰঞ্জী ট্ৰফিত এশটা উইকেট লোৱা প্ৰথমজন অসমীয়া আছিল অনুপম ঘটক। নেক্সট প্ৰশ্ন, গুৱাহাটীত 33 সংখ্যক ৰাষ্ট্ৰীয় খেল কেতিয়া আয়োজন কৰা হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি। গুৱাহাটীত 33 সংখ্যক ৰাষ্ট্ৰীয় খেল 2007 চনত আয়োজন কৰা হৈছিল। নেক্সট প্ৰশ্ন, নেতাজী সুভাষ চন্দ্ৰ বসু ষ্টেডিয়াম অসমৰ ক'ত আছে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ ডি। নেতাজী সুভাষ চন্দ্ৰ বসুৰ ষ্টেডিয়াম হাইলাকান্দিত আছে অসম। নেক্সট প্ৰশ্ন, 2021 চনৰ খেলো ইণ্ডিয়া ইউথ গেমছ ক'ত আয়োজন কৰা হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ বি। 2021 চনৰ খেলো ইণ্ডিয়া ইউথ গেমছৰ আয়োজন কৰা হৈছিল গুৱাহাটীত। নেক্সট প্ৰশ্ন, অসমত হকী এছ'চিয়েশ্যনৰ গঠন কেতিয়া কৰা হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ এ। অসমত হকী এছ'চিয়েশ্যন 1955 চনত গঠন কৰা হৈছিল। নেক্সট প্ৰশ্ন, নেশ্যনেল বক্সিং চেম্পিয়নশ্বিপত স্বৰ্ণ পদক লাভ কৰা প্ৰথম অসমীয়া কোন আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ বি। নেশ্যনেল বক্সিং চেম্পিয়নশ্বিপত স্বৰ্ণ পদক লাভ কৰা প্ৰথম অসমীয়া আছিল শিৱ থাপা। নেক্সট প্ৰশ্ন, অসমত বৰদলৈ ট্ৰফি কি খেলৰ লগত জড়িত? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি। অসমত বৰদলৈ ট্ৰফি ফুটবল খেলৰ লগত জড়িত। নেক্সট প্ৰশ্ন, মেজৰ ধ্যানচান্দ খেলৰত্ন পুৰস্কাৰ লাভ কৰা প্ৰথম অসমীয়া খেলুৱৈ কোন? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ ডি। মেজৰ ধ্যানচান্দ খেলৰত্ন পুৰস্কাৰ লাভ কৰা প্ৰথম অসমীয়া খেলুৱৈ আছিল লাভলীনা বৰগোহাঁই। নেক্সট প্ৰশ্ন, আৰ্চাৰী বিশ্বকাপত স্বৰ্ণ পদক লাভ কৰা প্ৰথম অসমীয়া কোন আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ বি। আৰ্চাৰী বিশ্বকাপত স্বৰ্ণ পদক লাভ কৰা প্ৰথম অসমীয়া আছিল জয়ন্ত তালুকদাৰ। নেক্সট প্ৰশ্ন, অসমত বৰদলৈ ট্ৰফি প্ৰথম সংস্কৰণ কেতিয়া অনুষ্ঠিত হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ ডি। অসমত বৰদলৈ ট্ৰফি সংস্কৰণ 1952 চনত অনুষ্ঠিত হৈছিল। নেক্সট প্ৰশ্ন, অসম ৰাজ্যৰ বেটি বচাও বেটি পঢ়াও যোজনাক ব্ৰেণ্ড এম্বেচাডৰ কোন? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি, অংকুশিতা বড়ো। নেক্সট প্ৰশ্ন, টকিঅ' অলিম্পিকত ব্ৰঞ্জৰ পদক লাভ কৰা প্ৰথম অসমীয়া মহিলা কোন আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ বি। টকিঅ' অলিম্পিকত ব্ৰঞ্জৰ পদক লাভ কৰা প্ৰথম অসমীয়া আছিল লাভলীনা বৰগোহাঁই। নেক্সট প্ৰশ্ন, 33তম ৰাষ্ট্ৰীয় খেলত অসমে কিমানটা পদক অৰ্জন কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ এ। 33তম ৰাষ্ট্ৰীয় খেলত অসমে 148টা পদক লাভ কৰিছিল। নেক্সট প্ৰশ্ন, অসমত অভিৰুচি দিৱস কেতিয়া পালন কৰা হয়? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ বি। অসমত 3 ছেপ্টেম্বৰ তাৰিখে অভিৰুচি দিৱস পালন কৰা হয়। নেক্সট প্ৰশ্ন, অৰ্জুন পুৰস্কাৰ লাভ কৰা প্ৰথম অসমীয়া খেলুৱৈ কোন আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি। অৰ্জুন পুৰস্কাৰ লাভ কৰা প্ৰথম অসমীয়া খেলুৱৈ আছিল ভোগেশ্বৰ বৰুৱা। নেক্সট প্ৰশ্ন, সত্যেন্দ্ৰ মোহন দেৱ ষ্টেডিয়াম অসমৰ ক'ত আছে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ এ। সত্যেন্দ্ৰ মোহন দেৱ ষ্টেডিয়াম অসমৰ শিলচৰত আছে। নেক্সট প্ৰশ্ন, গুৱাহাটীত অনুষ্ঠিত 33 সংখ্যক ৰাষ্ট্ৰীয় খেলৰ শুভাংকৰ কি আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি, ৰংবন নামৰ গড়টো। নেক্সট প্ৰশ্ন, বৰদলৈ ট্ৰফি 2021 চনৰ বিজয়ী টীম কোনটো? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি। বৰদলৈ ট্ৰফি 2021 চনৰ বিজয়ী টীমটো হৈছে অসম ৰাজ্যিক বিদ্যুৎ বোৰ্ড FC। নেক্সট প্ৰশ্ন, ৰাষ্ট্ৰীয় বেডমিণ্টন চেম্পিয়নশ্বিপত 3বাৰ বিজয়ী প্ৰথম অসমীয়া কোন? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি। ৰাষ্ট্ৰীয় বেডমিণ্টন চেম্পিয়নশ্বিপত 3বাৰ বিজয়ী প্ৰথম অসমীয়া হৈছে দীপাংকৰ ভট্টাচাৰ্য্য়।